তুমি মোৰ নহলেও তোমাক নিজৰ বুলি ভাবিয়ে ভাল লাগে। বাপৰে বাপ, কি ৰোমান্টিক ডাইলগ বে। শুনি কিনে মন মোৰ আজি ৰোমান্টিক হৈ গ'ল। চোৱাৰৰ বাচ্চা, তাৰ বোলে কিবা মন ৰোমান্টিক হৈ গ'ল। বেলেগ কিবা গালি পাৰা ভাবি নাপৰা নাই, চোৱাৰৰ বাচ্চা বুলি নকবি দে মাক চপাই। দে নকবি আৰু। আজি কালি তোৰ দেখা দেখি নাই, ফোন মাৰছ এটা। মোবাইলো এটা নুবুধবি ৰ, কালি ভাড়া ঘৰত লৈ গলো, চিট দি কিনে অপাৰেশ্যন কৰি ফেলছি। কি কয় ভাল, মোবাইলটো চলি চলি হয় নেকি? হেই বাল, তোৰ কবাৰ কিবা এইবিলাক কৈ থাকা, মোবাইল চলি হব পাৰে নেকি? কালি মেকানিকক লৈ গৈছিলো, গোটা খোলকাই কিনে থৈ দিছি। হবও পাৰে, ডাকাৰ কথা নেকি? দে মই মাৰো দে আৰু ফোন। হেল্ল' কালু, কতে আজি? দেখা দেখি নাই দেখোন। ৰাতি বিশ্বত মাথা চাথা ভাঙিলি নেকি? কি উৰাৰ পৰা আছি? গুৱাহাটী দি থাকে। দে মোক কোন আছে কালিতে? খুৰা খুৰা পাতো আছি, গুৱাহাটী দি থাকে। জয়চুতে এবাৰ লগ কৰি আহো। যো লগ কৰি আহো একবাৰ। তুমি নেকি না গুৱাহাটীৰ পৰা ল'ৰাটো? হয় ব্ৰ, মই হ'ল গুৱাহাটীৰ পৰা ল'ৰাজন। ব্ৰ মানে কি মেকা? নাজনোৱে বাল, কি বা? কিবা বেলেগ সোধোৱা। তুমি সৰু থাকোতে এবাৰ আছিলা ন মাইৰ লগত? বাল, ই আগতে বিজুলী ভৰা নিচিনা আছিলে। আৰে ব্ৰ, তোমালোকে এইবিলাক কি কৈ আছা? মই একো বুজিয়ে পোৱা নাই। মোক অলপ ভালকৈ বুজাই কোৱাচোন। গাঁৱৰ কথাটো আকৌ নাজানে। ব্ৰ, মোক এবাৰ গাঁওখন ফুৰাই নিবা নেকি? বহুত দিন অহা নাছিলো যে, দেখাও নাই। এবাৰ দেখাই আনিবা নেকি মোক গাঁওখন? মেকা নিবি নেকি ইয়াক ফুৰবা? যাবা হচ্ছি নেও যে এবাৰ ফুৰাই আনো। নিমে কিন্তু মেকা, যদি ই কিবা উল্টা পাল্টা কয় নে, থোপৰা কিন্তু চেঞ্জ কৰি দিম দেই আৰু মই। আহা ভাইটি, একবাৰ তোমাক ফুৰাইলে আহো। বলা। কেনে লাগিলা ভাইটি আমাৰ গাঁওখনৰ পৰিৱেশটো চাই? গড, তোমালোকে ইমান লেতেৰা পৰিৱেশত কেনেকৈ থাকা? ভাল কথা নকবি। তহঁতৰ গুৱাহাটীখন কিমান চাবা জানা আছে আমাৰ? মাৰুত মুচি লবি ঘণ্টা চলি কেনে। তোমালোকৰ গাঁৱতকে আমাৰ গুৱাহাটীখন বহু গুণেই ভাল। এবাৰ আহি যাবা আমাৰ গুৱাহাটীলে। মাকচাটো আমাৰ গুৱাহাটীকে যি আছা, তোৰ বাপে বনোৱা নেকি নে গুৱাহাটী? মাইকেল হ'ব দিয়ে, কাজিয়া কৰিবা নালাগে বাবা। বালটো মনে সি আমাৰ গাঁৱৰ কথা বেয়াকে কবগে ঘণ্টা চলি। বৰ বনিল লালা, কচি গুৱাহাটীৰ লেবেল মাৰি আছা, আগজাক বহেন দিলে ভাতৰ খাই উঠি যায় তহঁতৰ। গুৱাহাটীত একজাক বৰষুণ পানী হলে কি হব? আমি যিটো ফেচালিটি পাওঁ ন, তোমালোকে গাঁৱৰ চাকৰি ক'ত পাবা? আৰু তোমালোকে গাঁৱৰ ভূতকেইটা হৈ কি বুজিবা গুৱাহাটীৰ কথা? বেছি হৈছে তোৰ ঘৰতো নক্সা বুজলে মুখৰে মেকা কি চেঁচা থৰ মাৰ বইনের বুঝো খেলবা শুনিয়ে আছো, তো আমার গাঁৱে ভূত বুলি কবা আছে। চোয়ার বাচ্চা, তো আমার গাঁওকে ইনসাল করবি? বইনের বুঝো মাইকেল কি চেঁচা হুলে বাড়ি গেলে আর পুকুর ভরে দিন যা। হুলে বাড়ি নাও দিল, আমার এই গাঁৱলে হাতুর খোঁজপলিটার মুখুর নক্সা বুদলি হয়ে যাবো চুয়ার বাচ্চার মার এক। হ্যালো, খালু কোথায় আছা? তাড়াতাড়ি খেলে নদী পাৰত গেলি আমাৰ। মাইকেল কথাটো বেহে হলি কিনে এক মাৰি কিনে চলি এখন মাত বোল নাই কিনে বেহুচি পৰি আছে। বাল মৰক দি ভাই, আমাৰ গাঁৱৰ কথা বেয়াকে কবগে আমাৰ এই গাঁৱক আহিব, আমাৰ গাঁৱক বদনাম কৰব। বাল এইটো আমাৰ ৰাহুল শুনে। ৰাহুলৰ কি হল? ৰাহুলে কি হলে তোৰ উঠে? মোক দি বেয়াকে মারছে কালু যা, মোক বেয়াকে মোৰ কথা বিহি আছে, কথা জসি রয়েছে, বেয়া জায়গাত মারছে মোক। তো আদুয়ে কেনেকে কে মারছে? ননসেন্স কে মারছি? মাইকেলে কচ্ছু, মাইকেলে কব তাই কে মারছি তার।
আমাৰ এই গাঁওখনত কি আহিছি, আমাৰ এই গাঁওখনত কি ইনচাল কৰিছি, আমাৰ বোলে কিবা ঝাকৰা গাঁও, লেতেৰা চুপৰ, আমি বোলে ভূত, আমাৰ বোলে কেম্বা, এইগিলা বহুত কিবা কিবি কৈছি। আমাৰ তাক খং উঠি কিনে মাৰছো। এহঁতৰ ভুল নাই দে ৰাহুল, তোৰে ভুল। তোৰ দেউতাৰে এটা সৰুৰ পৰা গাঁৱৰ বোকা পানী খচি কিনে ডাঙৰ হৈছি। ক'বা গেলি তোৰ জন্ম আমাৰ গাঁৱতে হৈছিল, তই গাঁওখনক এনেকৈ ইনচাল কৰিব নালাগিছিল। তোৰনো গুৱাহাটীত যাবা কিমান দিন হ'ল, বেছি দিন হোৱাও নাই গুৱাহাটীত থাকবে। আৰু আমি গাঁৱত থাকলি বুলি আমি গাঁৱলীয়া ভূত নহয়, তই চহৰত থাকলি বুলি তই চহৰীয়া নহয়। মানুহ আমি চব একেই, মানুহ আমি একো বেলেগ নহয়, চব একেই। তই গাঁৱলীয়া মই চহৰীয়া, তই এইগিলাখান কৈ লাভ নাই, বুজি পাইছা নাই যে? দাদা বুজি পাইছোঁ দে মই এতিয়া। চৰি ভাই, বেয়া নাপাবি, মোৰ গাঁওখনৰ কথা বেয়াকৈ কোৱাৰ কাৰণে চৰি। হ'ব দে, তই আমাক বেয়া পাই নাথাকিবি, তই যি বুজি পালি। এই গাঁও চহৰ এইগিলাখান কৈ লাভ নাই, আমি চব একে ভাই ভাই, বুজি পাইছা যি যে তই। তই আৰু সেইগিলা কথা ভাবি নাথাকিবি, তই আমাৰ গাঁওখনৰ কথা বেয়াকৈ কোৱাৰ কাৰণে আমাৰ মাৰা গেল, তই আৰু আমাক বেয়া পাই নাথাকিবি। দে দে হ'ব দে, আৰু এইগিলাখান বাদ দি, গৰমো লাগছি। এই গাটো ধুলেও আহে পুখুৰীটোতে চবেই আহ। হ'ব গৰমো লাগিল, এই ভাইটি আহ গা ধোৱা একেলগে আমি।